হেল্ল' কি খবৰ ভালে আছেনে আপোনালোক আজি আকৌ আহিলোঁ এটা ৰেচিপি লৈ আজিৰ ৰেচিপিটো বামি মাছ আৰু মিছা মাছৰ হয় চবেতে বেলেগ বেলেগ ধৰণত বনায় মাছ বলক চাবচোন মই কেনেকৈ বনাওঁ মাছখিনি অলৰেডি কাটি বাছি লৈ হালধি নিমখ দি মিক্স কৰি থৈছোঁ যিহেতু কিছুমানে কাটি থকা দেখিলে ঘিণ কৰিব পাৰে বা বেয়া পাব পাৰে সেইবাবে মই এইখিনি পাৰ্ট স্কিপ কৰি দিছোঁ প্ৰথমত মই কেৰাহীত তেল দিলোঁ তেলখিনি যেতিয়া গৰম হ'ল মই মাছখিনি দি দিছোঁ মাছখিনি দুটা অলপ সাৱধানে দিব যাতে গাত তেল ছিটিকি আহি নপৰে তেলত দিয়াৰ পিছত মাছখিনি ডিপ ফ্ৰাই হ'ব লাগিব আৰু যেতিয়ালৈকে ডিপ ফ্ৰাই নহয় তেতিয়ালৈকে মই এনেকৈ বহাই থৈ দিম যিহেতু মাছখিনি হৈ গ'ল এতিয়া মই উলিয়াই দিছোঁ আৰু ঠিক তেনেধৰণে মই বাকীখিনিও ভাজি লওঁ আপোনালোকে মাছ খাই ভাল পায়নে মই কিন্তু তেনেকৈ ইমান এটা ভাল নাপাওঁ কিন্তু বনাই দিলেতো খাবতো লাগিবই এয়া মই এতিয়া বনাই আছোঁ সেইবাবে মই এইখিনিতো খাবই লাগিব অলপ হ'লেও কিবা এটা আৰু কিছুমানৰ এনেকৈ চুজিং থাকে কি মোক সৰু মাছ ভাল লাগে ডাঙৰ মাছ মই বেয়া পাওঁ ডাঙৰ মাছ ভাল লাগে সৰু মাছ মই বেয়া পাওঁ তেনেকুৱাও থাকে বহুতে কিন্তু আৰু কিছুমানে এনেকুৱাও থাকে ডাঙৰ মাছ ভাল পোৱাৰ ৰিজন এটাই কি সৰু মাছটোত বহুত কাঁইট থাকে সৰু মানে মিডিয়ামটোত কাঁইট বেছি থাকে ন তো সেইকাৰণে বেছিভাগে ডাঙৰটোৱে প্ৰিফাৰ কৰে ডাঙৰ মাছটো চ' সেয়ে আৰু বহুতৰ মাছ খোৱা বহুত ৰুল থাকে বা কেতিয়াবা ভালো লাগে কিছুমান এনেকুৱাও মাছ আছে যোনবোৰৰ কাঁইট ইমান এটা নাথাকে চ' ভাল লাগে আৰু মাছটো খাই পেলাই এয়া চাওক অলপ অলপকৈ গোটেইখিনি বামি মাছ ভাজা হৈ গ'ল বামি মাছখিনি হৈ যোৱাৰ পিছত মই মিছা মাছখিনি ভাজি লৈছোঁ ভাজি হৈ যোৱাৰ পিছত মই সেই একেখন কাঁহীতে মিছা মাছখিনি ওলাই লৈছোঁ যিহেতু এটা বেলেগ বাচনত ওলালে লেতেৰা হ'লে হয় ইমান ধুই থাকিব ইচ্ছা নাযায় বৰষুণ বতৰ যিহেতু সেইকাৰণে মই একেখন কাঁহীতে ওলাই লৈছোঁ মাছ ভাজাখিনিতো চবেই জানে এতিয়া বলক মেইন প্ৰচেছলৈ প্ৰথমত মই কেৰাহীত তেল দিলোঁ তেলখিনি যেতিয়া গৰম হ'ল মই দিলোঁ পাঁচফোৰণখিনি যেতিয়া ভালকৈ ফুটি গ'ল তাৰপিছত মই দিলোঁ জলকীয়া আৰু পিঁয়াজখিনি ভালকৈ ভাজি ল'ব লাগিব মই এটা পিঁয়াজ লৈছোঁ আপোনালোকে যদি বেছি পিঁয়াজ দিব বিচাৰিছে তেনেহ'লে বেছিও দিব পাৰে এতিয়া পিঁয়াজখিনি ধুনীয়াকৈ ভাজা হৈ গ'ল যিহেতু পিঁয়াজখিনি ভাজা হৈছে এতিয়া মই দিম আলুখিনি মই এনেকৈ সৰু সৰুকৈ কাটিছোঁ ইমান ডাঙৰ কৰা নাই সিজিবৰ কাৰণে বহুত টাইম লাগি যাব আলুখিনি দিয়া হোৱাৰ পিছত মই ধুনীয়াকৈ মিক্স কৰি লৈছোঁ যাতে লাগি নাযায় তাৰপিছত মই দিম জিকাখিনি মই এনেকুৱা সৰু সৰুকৈ কাটিছোঁ আপোনালোকে যদি বিচাৰে দেন অলপ ডাঙৰকৈও ৰাখিব পাৰে কথা নাই যিহেতু জিকাটো বহুত জলদি সিজি যায় জিকাখিনি দিয়া হোৱাৰ পিছত মই দিলোঁ হালধিটো ঘৰতে বটি থৈছিলোঁ মই তাৰপিছত দিলোঁ ধনিয়া জিৰা পেষ্ট সেইখিনিও ঘৰতে বটি থোৱা হয় দেন মই লাষ্টত এড কৰিলোঁ নিমখ মই তেনেকুৱা কেতিয়াও বাহিৰা মছলা ইউজ নকৰোঁ কেতিয়াবা যদি ইউজ কৰিব লগা হয় দেন মই মেগী মছলাটো ইউজ কৰোঁ বাকী চব মই যি মছলা দিওঁ চব্জিত চব ঘৰতে বনোৱা হয় গোটেই লাগতিয়াল মছলাখিনি দিয়া হোৱাৰ পিছত মই আলু আৰু জিকাখিনি মিক্স কৰি লৈছোঁ মিক্স কৰি লোৱাৰ পিছত মই ঢাকি লৈ বহাই দিম যেতিয়ালৈকে সিজি নাযায় এয়া চাওক জিকা আৰু আলুখিনি সিজি গ'ল মই ইয়াতে একো পানী এড কৰা নাই এতিয়ালৈকে আপোনালোকে পানী দেখি আছে কিন্তু মই ইয়াতে পানী এড কৰা নাই এতিয়ালৈকে এইখিনি জিকাৰ পানী হয় যিহেতু আলু আৰু জিকাখিনি সিজি গ'ল এতিয়া মই তাতে এড কৰিছোঁ মাছ মই দুটা ৰাখিছিলোঁ নহয় কৈছিলোঁ যে আপোনালোকক বামি মাছ আৰু মিছা মাছ মই দুটাই এড কৰিছোঁ অলপ দিছোঁ মাছ যিহেতু বহুত ভাজিছিলোঁ মই আৰু এদিনতো চব খতম কৰিলে নহ'ব সেইকাৰণে মই অলপ দিছোঁ আৰু অলপ থৈ দিছোঁ মাছখিনি দিয়া হোৱাৰ পিছত মই ওপৰ তলকৈ ধুনীয়াকৈ মিক্স কৰি লৈছোঁ নহ'লে মাছখিনি এক্সট্ৰাকৈ ওলাই থাকিব পিছে আপুনি ভাল পায়নে মিছা মাছ খাই মোৰ কিন্তু বহুত প্ৰিয় হয় আৰু ঘৰত বেছিভাগ আমাৰ মিছা মাছটোৱে অনা হৈ থাকে আলু জিকা আৰু মাছখিনি মিক্স কৰি লোৱাৰ পিছত মই দিলোঁ নেমু টেঙা ৰস তাৰপিছত ঢাকি লৈ আৰু অলপ বঢ়াই দিলোঁ যিহেতু পানীখিনি এড কৰা হোৱা নাছিলে চ' লাষ্টে মই এড কৰিছোঁ পানীখিনি দিয়া হোৱাৰ পিছত মই আকৌ এবাৰ ধুনীয়াকৈ মিক্স কৰি লৈ বঢ়াই থৈ দিম যেতিয়ালৈকে পানীটো অলপ কমি নাহে এণ্ড ফাইনেলি ফিছ ৰেচিপি ৰেডি হৈ গ'ল আপোনালোকে ধনিয়া পাতো এড দিব পাৰে মোৰ তাত নাছিল ধনিয়া পাত সেইকাৰণে দিয়া নহ'ল আৰু বাহিৰত বহুত জোৰকৈ বৰষুণ দি আছে মোৰ ভইচটো আপোনালোকৰ তাত নাহিবও পাৰে ভালকৈ এণ্ড মোৰ ভিডিঅ' চাই কেনেকৈ লাগে আপোনালোকে মোক কমেণ্টত জনাব প্ৰিভিয়াছ ভিডিঅ' যদি আপোনালোকে চোৱা নাই তেনেহ'লে মই লিংকটো ডেছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে চাব ইনষ্টাগ্ৰাম একাউণ্টটো মই দি দিছোঁ আপোনালোকে মোক ফ'ল' কৰিব তাতে মই ৰিলচ দিওঁ আপোনালোকে চাব ষ্টৰিখিনিও দিওঁ সেইখিনিও চাব পাৰে আপোনালোকে এণ্ড অলছ' লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব